পুনৰ যাত্ৰীবাহী ৰেল অঘটন আমি জনাইছো এই মুহূৰ্তত বিগ ব্ৰেকিং অবধ আসাম এক্সপ্ৰেছত ভয়ংকৰ অগ্নিকাণ্ড অবধ আসাম এক্সপ্ৰেছত ভয়ংকৰ অগ্নিকাণ্ড ডিব্ৰুগড় অভিমুখী অবধ আসাম এক্সপ্ৰেছত ভয়ংকৰ অগ্নিকাণ্ড ইটোৰ পাছত সিটো ৰেল দুৰ্ঘটনা আমি জনাইছো এই মুহূৰ্তৰ ডাঙৰ খবৰ লালগড়ৰ পৰা ডিব্ৰুগড়লৈ আহি থকা অৱস্থাতেই জুই লাগে ৰেলখনত যাত্ৰীবাহী ৰেলত পুনৰ অঘটন এইবাৰ অবধ আসাম এক্সপ্ৰেছত অঘটন আমি জনাইছো এই মুহূৰ্তৰ বিগ ব্ৰেকিং যাত্ৰীবাহী ৰেলখনত হাহাকাৰ লাগিছে আৰু ততাতৈয়াকৈ এতিয়া বিভিন্নজন আগবাঢ়ি গৈছে আমি জনাইছো আমি দৃশ্যাংক আহি পৰিছে আমি দৃশ্যাংক দেখুৱাম অগ্নিনিৰ্বাপক বাহিনী আগবাঢ়ি গৈছে ৰেল কৰ্তৃপক্ষ আগবাঢ়ি গৈছে অতি তৎপৰতাৰে জুই নুমুৱাবলৈ চেষ্টা কৰা হৈছে যাত্ৰীবাহী ৰেলখনত জুই লগাৰ পাছতে হাহাকাৰ পৰিৱেশ ফটকালৈ যাত্ৰা কৰিছিল একাংশ যাত্ৰীয়ে শেহতীয়া আপডেট ফটকালৈ যাত্ৰা কৰিছিল একাংশ যাত্ৰীয়ে আৰু তেতিয়াই জুই লাগে ৰেলখনত ডাঙৰ প্ৰশ্ন কেনেকৈ ফটকালৈ ৰেলত উঠিবলৈ পালে যাত্ৰী ডাঙৰ প্ৰশ্ন নিৰাপত্তা ব্যৱস্থাটোলৈ প্ৰশ্ন উত্থাপন হৈছে নিৰাপত্তাৰক্ষীৰ ৰেল আৰক্ষীৰ দুৰ্বলতাৰ ৰেল আৰক্ষীৰ যি ফুপুলা স্বৰূপ সেই স্বৰূপটো পুনৰ ওলাই পৰিছে আমি জনাইছো এই মুহূৰ্তৰ ডাঙৰ খবৰ অবধ আসাম এক্সপ্ৰেছত ভয়ংকৰ অগ্নিকাণ্ড আৰু ইতিমধ্যে ৰাওনা হৈছে অগ্নিনিৰ্বাপক বাহিনী ৰেল আৰক্ষীৰ বৃহৎ দল আৰু যাত্ৰীৰ মাজত হাহাকাৰ লাগিছে আমি জনাইছো এই মুহূৰ্তৰ বিগ ব্ৰেকিং আমি দেখুৱাইছো দৃশ্যাংক ফটকালৈ যাত্ৰা কৰিছিল একাংশ যাত্ৰীয়ে এতিয়া প্ৰশ্ন হয় ফটকালৈ যাত্ৰীসকল কেনেকৈ ৰেলৰ ডবাত উঠিবলৈ পালে ক'ত গৈছিল নিৰাপত্তাৰক্ষী ৰেল আৰক্ষীৰ বিষয়া কৰ্মচাৰী ক'ত আছিল তেওঁলোকে কিয় বাধা নিদিলে ৰেল বিভাগৰ আচল স্বৰূপটো ওলাই পৰিছে উৰিষ্যাৰ যি ভয়ংকৰ ৰেল দুৰ্ঘটনা তাৰ পাছত ধাৰাবাহিকভাৱে ইটোৰ পাছত সিটো ৰেল দুৰ্ঘটনা সংঘটিত হৈ আছে ক'ৰবাত যদি সৰু দুৰ্ঘটনা ক'ৰবাত ডাঙৰ দুৰ্ঘটনা সংঘটিত হৈছে এইবাৰ অবধ আসাম এক্সপ্ৰেছত ভয়ংকৰ ঘটনা জুই লাগিল অবধ আসাম এক্সপ্ৰেছৰ ডবাত বৰেলী জংচনত সূত্ৰপাত হয় অগ্নিকাণ্ডৰ আমি জনাইছো এই মুহূৰ্তৰ ডাঙৰ খবৰ পুনৰ যাত্ৰীবাহী ৰেলত অঘটন যাত্ৰীৰ মাজত হাহাকাৰ অবধ আসাম এক্সপ্ৰেছত অগ্নিকাণ্ডৰ ঘটনা আৰু আতংকময় পৰিৱেশৰ সৃষ্টি হৈছে ডিব্ৰুগড় অভিমুখী অবধ আসাম এক্সপ্ৰেছত অগ্নিকাণ্ড লালগড়ৰ পৰা ডিব্ৰুগড়লৈ আহি থকা অৱস্থাতে জুই লাগে ৰেলখনত আৰু এই ঘটনাটোৱে পুনৰবাৰ উদঙাই দিলে ৰেলৱেৰ ভাৰতীয় ৰেল ব্যৱস্থাৰ ভাৰতীয় ৰেল বিভাগৰ চূড়ান্ত ব্যৰ্থতা এই মুহূৰ্তৰ ডাঙৰ খবৰ দীপাৱলীৰ আনন্দৰ মাজতে ইটোৰ পাছত সিটো প্ৰান্তত অঘটন এইবাৰ ৰেলত লাগিল জুই ফটকালৈ ৰেলত উঠিছিল যাত্ৰী আৰু সেই ফটকাৰ পৰাই সূত্ৰপাত হয় জুই আমি জনাইছো এই মুহূৰ্তৰ ডাঙৰ খবৰ দৃশ্যাংক দৃশ্যাংক আহি পৰিছে ডিব্ৰুগড় অভিমুখে আহি আছিল ৰেলখন ৰেলখন আহি আছিল ডিব্ৰুগড় অভিমুখে আৰু একাংশ যাত্ৰীয়ে বেগত লৈ আনিছিল আতচবাজি ফটকা আৰু সেই ফটকাৰ পৰাই সূত্ৰপাত হয় জুই আৰু এতিয়া আতংকিত হৈ পৰিছে হাজাৰ হাজাৰ যাত্ৰী ৰেলখনৰ যাত্ৰীসকলে এতিয়া ভয় কৰিছে যিকোনো মুহূৰ্ততে ভয়ংকৰ ঘটনা সংঘটিত হ'ব বুলি ভয় কৰিছে যাত্ৰীসকলে নিশ্চিতভাৱে তাত অসমৰ যাত্ৰী আছে ডিব্ৰুগড় অভিমুখে আহি আছে গতিকে ভয়ংকৰ বিপদ আমি জনাইছো এই মুহূৰ্তৰ ডাঙৰ খবৰ অবধ আসাম এক্সপ্ৰেছত ভয়ংকৰ অগ্নিকাণ্ড এইবাৰ অবধ আসাম এক্সপ্ৰেছ দৃশ্যাংক আমি দেখুৱাই আছো এক্সক্লুচিভ ভিজুৱেল বৰেলী জংচনত সূত্ৰপাত হয় অগ্নিকাণ্ডৰ
আমি এমএনসৰ হৈতে দেখুৱাইছো দিশাংক এটা প্ৰশ্ন হয় কেনেকৈ কেনেকৈ ৰেলৰ ভিতৰত প্ৰৱেশ কৰিলে ফটকা লৈ যাত্ৰী কিয় পৰীক্ষা কৰা হোৱা নাছিল ৰেল বিভাগত ইটোৰ পাছত কিটো ঘটনা হনি লাগিছে ভাৰতীয় ৰেলৱে উৰিষ্যা ৰেল দুৰ্ঘটনা উৰিষ্যাৰ বিশ্বকপুৱা ৰেল দুৰ্ঘটনাৰ পাছত ইটোৰ পাছত কিটো কৰিবৰ দুৰ্ঘটনা সংঘটিত হৈ আছে কিন্তু শিক্ষা লোৱা নাই ভাৰতীয় ৰেল বিভাগে এইবাৰ ফটকালৈ ৰেলত প্ৰৱেশ কৰিব পাৰি কিয় পৰীক্ষা কৰা হোৱা নাছিল বৰেলি জংচনত সূত্ৰপাত হৈ অগ্নিকাণ্ডৰ আমি জনাইছো যাত্ৰীৰ মাজত এতিয়া হাহাকাৰ লাগিছে শংকিত হৈ পৰিছে যাত্ৰীসকল আৰু ডিব্ৰুগড় অভিমুখে আহি আছে ৰেলখন আমি জনাইছো এই মুহূৰ্তৰ ডাঙৰ খবৰ অবধ আসাম এক্সপ্ৰেছত ভয়ংকৰ অগ্নিকাণ্ড ডবাই ডবাই এতিয়া যাত্ৰীৰ আৰ্তনাদ আৰু ৰেল যাত্ৰীৰ আত্মীয়ৰ মাজতো লাগিছে হাহাকাৰ শংকিত হৈ পৰিছে সকলো আমি দেখুৱাইছো দৃশ্যাংক দৃশ্যাংক আহি পৰিছে কেইবাটাও দৃশ্য আহি আছে আমি দেখুৱাই যাম লালগড়ৰ পৰা ডিব্ৰুগড় অভিমুখে আহি আছিল অবধ আসাম এক্সপ্ৰেছখন আমি দেখুৱাইছো দৃশ্যাংক এই মুহূৰ্তৰ ডাঙৰ খবৰ ডিব্ৰুগড় অভিমুখী অবধ আসাম এক্সপ্ৰেছত অগ্নিকাণ্ড ইটোৰ পাছত সিটো দুৰ্ঘটনা ইটোৰ পাছত সিটো ৰেল দুৰ্ঘটনা ৰেলত লাগিছে আঘত ৰেলত লাগিছে খনি ইটোৰ পাছত সিটো আঘত আৰু কথমপি ৰক্ষা পৰিছে হাজাৰ হাজাৰ যাত্ৰী কথমপি ৰক্ষা পৰিছে গোটেই ৰেলখন তথা গোটেই জংচনটো কথমপি ৰক্ষা পৰিছে আমি দেখুৱাইছো দৃশ্যাংক আমি জনাইছো কথমপি ৰক্ষা পৰিছে জংচনটো কথমপি ৰক্ষা পৰিছে ডবাই ডবাই যাত্ৰীৰ আৰ্তনাদ আত্মীয়ৰ মাজতো লাগিছে হাহাকাৰ আমি জনা ডিব্ৰুগড় অভিমুখে আহি আছিল ৰেলখন আৰু নিশ্চিতভাৱে তাত অসমৰ যাত্ৰী আছিল আৰু আত্মীয়ৰ মাজত হাহাকাৰ লাগিছে যদি আপোনাৰ কোনোবা আত্মীয় বা আপোনাৰ যদি বন্ধু বান্ধৱ কোনোবা অবধ আসাম এক্সপ্ৰেছত আহিছে তেনেহ'লে অতি শীঘ্ৰে আপুনি যোগাযোগ কৰক ৰেল বিভাগৰ সৈতে যোগাযোগ কৰক কমেণ্ট কৰক আমি জনাইছো এই মুহূৰ্তৰ ডাঙৰ খবৰ অবধ আসাম এক্সপ্ৰেছ ডিব্ৰুগড় অভিমুখী অবধ আসাম এক্সপ্ৰেছত ভয়ংকৰ অগ্নিকাণ্ড যদি পুনৰ কৈছো আপোনাৰ যদি কোনোবা আত্মীয় বন্ধু বান্ধৱ অবধ আসাম এক্সপ্ৰেছত আহিছে তেনেহ'লে অতি শীঘ্ৰে আপুনি খবৰ কৰক ৰেল বিভাগৰ সৈতে কথা পাতক তেওঁৰ লগত যোগাযোগ কৰক কিয়নো এতিয়া হাহাকাৰ কৰিছে যাত্ৰীসকলে আবদ্ধ হৈ পৰিছে যাত্ৰীসকল আমি জনাইছো এই মুহূৰ্তৰ ডাঙৰ খবৰ ইটোৰ পাছত সিটো ৰেল দুৰ্ঘটনা উৰিষ্যাৰ ভয়ংকৰ ৰেল দুৰ্ঘটনাৰ পাছত দক্ষিণ ভাৰতৰ পাছত মধ্য ভাৰত অৰ্থাৎ প্ৰতিটো প্ৰান্ততে ৰেল দুৰ্ঘটনা সংঘটিত হৈছে এই ছমাহতেই কমেও দহটাতকৈ ওপৰ হ'ল ৰেল দুৰ্ঘটনা কিন্তু ৰেল বিভাগৰ যি ভূমিকা সেই ভূমিকা অতি দুৰ্বল আৰু এইবাৰ ৰেলত যাত্ৰী কেনেকৈ প্ৰৱেশ কৰিবলৈ পালে কেনেকৈ ৰেলত ফটকা লৈ যাত্ৰী প্ৰৱেশ কৰিল হাজাৰ হাজাৰ যাত্ৰীৰ জীৱনক লৈ হেতালি খেলাৰ অধিকাৰ কোনে দিলে কিয় ৰেল আৰক্ষীয়ে পৰীক্ষা নকৰিলে নিশ্চিতভাৱে পৰীক্ষা নিৰীক্ষা হয় জংচনৰ ভিতৰত প্ৰৱেশ কৰোঁতে পৰীক্ষা হয় বেগবোৰ তন্নতন্নকৈ অত্যাধুনিক প্ৰযুক্তি অত্যাধুনিক মেচিনৰ সহায়ত পৰীক্ষা কৰা হয় সেয়া আপুনি নিশ্চিতভাৱে জানে কিয় সেই জংচনটোত সেই ব্যৱস্থা নাছিল নেকি বা য'ৰ পৰা উঠিছিল সেই যাত্ৰীসকল সেই জংচন বা সেই ষ্টেচনটোত সেই ব্যৱস্থা নাছিল নেকি কেনেকৈ এনে এটা
ঘটনা সংঘটিত হবলৈ পালে আমি জনাইছো এই মুহূৰ্তৰ ডাঙৰ খবৰ ডিব্ৰুগড় অভিমুখে আহি আছিল আমি নিশ্চিত যে নিশ্চিতভাৱে তাত অসমৰ যাত্ৰী আছিল ডিব্ৰুগড়ৰ যাত্ৰী আছিল উজনি অসমৰ যাত্ৰী আছিল গুৱাহাটীৰ যাত্ৰী আছিল অসমৰ মুঠতে যাত্ৰী আছিল গতিকে আপোনাৰ যদি কোনোবা আত্মীয় বন্ধু-বান্ধৱকে ৰেলখনত ডিব্ৰুগড় অভিমুখে আহিছে অসম অভিমুখে আহিছে তেনেহলে আপুনি এতিয়াই খবৰ কৰক যোগাযোগ কৰক ৰেল বিভাগৰ লগত প্ৰয়োজন হলে কথা পাতক কিয়নো এটা যাত্ৰীৰ মাজত হাহাকাৰ হৈছে আমি জনাইছো এই মুহূৰ্তৰ ডাঙৰ খবৰ লালগড়ৰ পৰা ডিব্ৰুগড়লৈ আহি থকা অৱস্থাতেই জুই লাগে ৰেলখনত এবাৰ অবধ আসাম এক্সপ্ৰেছত ভয়ংকৰ অগ্নিকাণ্ড লালগড়ৰ পৰা ডিব্ৰুগড়লৈ আহি থকা অৱস্থাতেই জুই লাগিছে আৰু বৰেলি জংচনত এতিয়া হাহাকাৰ আৰু কথম্পি ৰক্ষা পৰিছে জংচনটো বৰেলি জংচন কথম্পি ৰক্ষা পৰিছে আৰু হাজাৰ হাজাৰ যাত্ৰী কথম্পি ৰক্ষা পৰিছে এতিয়ালৈকে কোনো ক্ষতিৰ পৰিমাণ অহা নাই ৰেল বিভাগে জনোৱা নাই আনুষ্ঠানিকভাৱে আৰু নিশ্চিতভাৱে যদি ক্ষতি হৈছে কিছু সময়ৰ পাছতে আমি জানিবলৈ পাম আমি আপোনালোকক জনাম আমি জনাই আছো এই মুহূৰ্তৰ ডাঙৰ খবৰ যে বিগ ব্ৰেকিং দীপাৱলীৰ আনন্দ চলি আছে আনন্দ উল্লাস কৰি আছে ভাৰতৰ ৰাইজে আৰু তাৰ মাজতে এটা ভয়ংকৰ ঘটনা পোহৰলৈ আহিছে যে এইবাৰ অবধ আসাম এক্সপ্ৰেছত ডিব্ৰুগড় অভিমুখী অবধ আসাম এক্সপ্ৰেছত ভয়ংকৰ অগ্নিকাণ্ড আৰু বৰেলি জংচনত এই ভয়ংকৰ অগ্নিকাণ্ড সংঘটিত হৈছে আমি এক্সক্লুচিভ দৃশ্যাংক দেখুৱাই আছো যাত্ৰীৰ মাজত হাহাকাৰ ৰেল আৰক্ষী গৈ উপস্থিত হৈছেগৈ চিকিৎসকৰ দল গৈ উপস্থিত হৈছেগৈ অগ্নিনিৰ্বাপক বাহিনীৰ দল গৈ উপস্থিত হৈছেগৈ আৰু অতি তৎপৰতাৰে জুই নুমুৱাবলৈ চেষ্টা কৰা হৈছে আমি জনাইছো এই মুহূৰ্তৰ ডাঙৰ খবৰ ভয়ংকৰ অগ্নিকাণ্ড ৰেলত অবধ আসাম এক্সপ্ৰেছত ভয়ংকৰ অগ্নিকাণ্ড বৰেলি জংচনত সূত্ৰপাত হৈছে অগ্নিকাণ্ডৰ আমি দেখুৱাই গৈছো দৃশ্যাংক কেইবাটাও দৃশ্যাংক আহিছে আমি সেই দৃশ্যাংকসমূহ দেখুৱাই যাওঁ মৃত্যুৰ পাছত কিন্তু দৃশ্যাংক প্লে হৈ থাকিব আৰু এতিয়া যাত্ৰীৰ মাজত হাহাকাৰ এটা দবাত লৈ অনা হৈছিল আতচবাজি ফটকা লৈ আনিছিল এটা দবাত আৰু এই দবাটোৰ বাহিৰত যাত্ৰীসকল আমি দেখুৱাই আছো দৃশ্যাংক চাওক সকলো যাত্ৰী ৰেলৰ পৰা নামি দিছে আৰু আশংকা সকলো শংকিত যাত্ৰীৰ মাজত আৰ্তনাদ হাহাকাৰ এয়া অবধ আসাম এক্সপ্ৰেছ ডিব্ৰুগড় অভিমুখী অবধ আসাম এক্সপ্ৰেছ আৰু লালগড়ৰ পৰা ডিব্ৰুগড়লৈ আহি আছে লালগড়ৰ পৰা ডিব্ৰুগড় অভিমুখে আহি আছিলে ৰেলখন আৰু কোনো যাত্ৰী এতিয়ালৈকে হতাহতৰ খবৰ অহা নাই ক্ষয় ক্ষতিৰ খবৰ এতিয়ালৈকে অহা নাই বা ৰেল বিভাগে আনুষ্ঠানিকভাৱে জানিবলৈ দিয়া নাই আৰু নিশ্চিতভাৱে কিছু সময়ৰ পাছতেই আৰু হয়তো কেইমিনিটমানৰ পাছতেই সেই খবৰ আমি লাভ কৰিম আনুষ্ঠানিক তথ্য আমি লাভ কৰিম যদি ক্ষতি হৈছে আমি আনুষ্ঠানিক তথ্য লাভ কৰিম আমি জনাইছো এই মুহূৰ্তৰ ডাঙৰ খবৰ পুনৰ ৰেল বিভাগত অঘটন ভাৰতীয় ৰেলত অঘটন প্ৰকৃতাৰ্থত কি হৈছে ৰেল বিভাগত বাৰে বাৰে সকলোৱে এটা প্ৰশ্নই কৰিছে কেনেকৈ ফটকা লৈ যাত্ৰীসকল তাত প্ৰৱেশ কৰিল দবাত কেনেকৈ উঠিবলৈ দিয়া হ'ল যাত্ৰীসকলক ফটকা লৈ যাত্ৰী প্ৰৱেশ কৰিব পাৰে নেকি ক'ত গৈছিল ৰেল আৰক্ষী আমি দেখুৱাই গৈছো দৃশ্যাংক লালগড়ৰ পৰা ডিব্ৰুগড় অভিমুখে আহি থকা অবধ আসাম এক্সপ্ৰেছত এই ভয়ংকৰ ঘটনা দীপাৱলীৰ আনন্দৰ মাজতে আহিছে এই ভয়ংকৰ খবৰ আৰু হাজাৰ হাজাৰ যাত্ৰী কঢ়িয়াই আনিছিল ৰেলখনে শিশুৰ পৰা বৃদ্ধলৈকে সকলো আহিছিল সকলোৰে মাজত এতিয়া হাহাকাৰ আৰু যদি কোনোবা আপোনাৰ আত্মীয় আছে আপোনাৰ যদি কোনোবা বন্ধু বান্ধৱ আহিছে তেনেহ'লে আপুনি এতিয়াই খবৰ কৰক এতিয়াই প্ৰয়োজন হ'লে আপুনি ৰেল বিভাগৰ লগত কথা পাতক
আমি দেখুৱাই গৈছো দৃশ্যাংক এই মুহূৰ্ত ডাঙৰ খবৰ বাৰু ঘটনাটো সংঘটিত হৈছে বৰেলি জংচনত ঘটনাটো বৰেলি জংচনত সংঘটিত হৈছে আৰু এটা বৰেলি জংচনত উত্তপ্ত পৰিবেশৰ সৃষ্টি হৈছে এই মুহূৰ্তৰ বিগ ব্ৰেকিং ডিব্ৰুগড় অভিমুখী অবধ আসাম এক্সপ্ৰেছত ভয়ংকৰ অগ্নিকাণ্ড যাত্ৰীসকলক দেখাইছো যাত্ৰী আৰু ৰেল আৰক্ষীয়ে যাত্ৰীসকলক নিয়ন্ত্ৰণ কৰিবলৈ চেষ্টা কৰিছে ৰেল আৰক্ষীৰ বৃহৎ দল উপস্থিত হৈছে তেওঁলোক যদিও প্ৰথম অৱস্থাত নাছিল কোনে কি লৈ আহিছে ফটকা লৈ আহিছেনে আতচবাজি লৈ আহিছেনে কি লৈ আহিছে কোনো গম নাপায় কিন্তু এতিয়া তেওঁলোক উপস্থিত হৈছে ৰেল আৰক্ষীৰ দল গৈ উপস্থিত হৈছে আৰু যাত্ৰীসকলক নিয়ন্ত্ৰণ কৰিবলৈ চেষ্টা কৰিছে আৰু অগ্নি নিৰ্বাপক বাহিনীৰ দল গৈ উপস্থিত হৈছে আমি দৃশ্যাংক আহি পৰিছে আমি দৃশ্যাংক দেখুৱাই আছো আপোনালোকক আৰু এছ টু নম্বৰৰ এই দবাটোৰ সন্মুখত দেখা গৈছে যাত্ৰীৰ ভিৰ সম্ভৱতঃ এই দবাটোতে লৈ অহা হৈছে যাত্ৰীসকলে ভিতৰলৈ চোৱা দেখিছোঁ সম্ভৱতঃ এছ টু নম্বৰৰ এই দবাটোতে লৈ অনা হৈছিল আতচবাজিখিন সম্ভৱ অনুমান কৰা হৈছে যে এছ টু নম্বৰৰ এই দবাটোতে লৈ অনা হৈছিল আমি জনাইছো এই মুহূৰ্তৰ ডাঙৰ খবৰ অবধ আসাম এক্সপ্ৰেছত অগ্নিকাণ্ড আৰু এই জুই লাগিছে বৰেলি জংচনত ডিব্ৰুগড় অভিমুখী অবধ আসাম এক্সপ্ৰেছত অঘটন ইটোৰ পাছত সিটো ঘটনা ৰেলত ইটোৰ পাছত সিটো ঘটনা কেতিয়াবা যদি ৰেল বাগৰি পৰিছে কেতিয়াবা লাইনচ্যুত হৈছে যি সময়ত ৰেল বিভাগৰ সংস্কাৰৰ কথা কোৱা হৈছে বুলেট ট্ৰেইনৰ প্ৰসংগ উত্থাপন হৈছে বাৰে বাৰে ইলেক্ট্ৰনিক ট্ৰেইনৰ কথা কোৱা হৈছে আৰু সেই সময়তেই ইখনৰ পাছত সিখন ভাৰতৰ ৰেল দুৰ্ঘটনা পতিত হৈছে এইবাৰ ৰেলত জুই লাগিছে কাৰণ কি ফটকা লৈ যাত্ৰী ৰেলত প্ৰৱেশ কৰিছে ডিব্ৰুগড় অভিমুখী অবধ আসাম এক্সপ্ৰেছত ভয়ংকৰ অগ্নিকাণ্ড লালগড়ৰ পৰা ডিব্ৰুগড় অভিমুখে আহি আছিল আমি পুনৰ কৈছোঁ যদি আপোনাৰ আত্মীয় বন্ধু বান্ধৱ কোনোবা আছে আপোনাৰ চিনাকি কোনোবা আছে তেনেহ'লে আপুনি এতিয়াই খবৰ কৰক আৰু প্ৰয়োজন হ'লে ৰেল বিভাগৰ লগত খবৰ কৰক ৰেল বিভাগৰ লগত কথা পাতক কাৰণ এতিয়া যাত্ৰীসকলৰ মাজত আতংকময় পৰিৱেশৰ সৃষ্টি হৈছে শংকিত হৈ পৰিছে হাজাৰ হাজাৰ যাত্ৰী জনাইছো অবধ আসাম এক্সপ্ৰেছত ভয়ংকৰ অগ্নিকাণ্ড আৰু ডিব্ৰুগড়লৈ আহি আছিল ৰেলখন বৰেলি জংচনতে এই বিধ্বংসী অগ্নিকাণ্ড সংঘটিত হৈছে